নমস্কাৰ। বহুদিন বিৰতিৰ অন্তত মই ভাৰতৰ ৰামছাৰ ক্ষেত্ৰসমূহৰ বিষয়ে কিছু তথ্য আপোনালোকলৈ লৈ আহিছোঁ। ৰামছাৰ ছাইট সম্পৰ্কীয় প্ৰশ্ন বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত প্ৰায়ে অহা দেখা যায়, সেয়েহে ভিডিঅ'টো শেষলৈকে চাবলৈ অনুৰোধ জনালোঁ। ভাৰতৰ ৰামছাৰ ক্ষেত্ৰসমূহৰ বিষয়ে জানিবলৈ যোৱাৰ আগতে আমি ৰামছাৰ সন্মিলন বা ৰামছাৰ কনভেনশ্যন সম্পৰ্কে কিছু কথা জানিব লাগিব। 1971 চনৰ 2 ফেব্ৰুৱাৰীত ইৰাণৰ ৰামছাৰ নামৰ চহৰখনত জলাভূমি সংৰক্ষণ আৰু বহনক্ষম ব্যৱহাৰৰ বাবে এখন আন্তৰ্জাতিক চুক্তি সম্পন্ন হৈছিল। এই চুক্তিখনকে ৰামছাৰ চুক্তি নামেৰে জনা যায়। এই চুক্তিখন বিশেষকৈ জলচৰ চৰাইৰ বাসস্থান হিচাপে গুৰুত্বপূৰ্ণ জলাশয়সমূহৰ সংৰক্ষণৰ এখন চুক্তি। ৰামছাৰ চুক্তিত চুক্তিবদ্ধ দেশসমূহৰ প্ৰতিনিধিসকলে প্ৰতি 3 বছৰৰ মূৰে মূৰে বৈঠকত মিলিত হয় আৰু প্ৰতি বছৰে 2 ফেব্ৰুৱাৰী দিনটো ৱৰ্ল্ড ৱেটলেণ্ডছ ডে ৰূপে উদযাপন কৰা হয়। 2023 চনৰ ৱৰ্ল্ড ৱেটলেণ্ডছ ডেৰ থিম আছিল ৱেটলেণ্ড ৰেষ্টৰেশ্যন। প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ ৰামছাৰ ছাইট সম্পৰ্কীয় গুৰুত্বপূৰ্ণ তথ্যসমূহ। ভাৰতবৰ্ষৰ প্ৰথম ৰামছাৰ ক্ষেত্ৰ চিল্কা হ্ৰদ। সৰ্বাধিক সংখ্যক ৰামছাৰ ক্ষেত্ৰ থকা ৰাজ্য তামিলনাডু। ৰামছাৰ চুক্তি 1971 চনৰ 2 ফেব্ৰুৱাৰী তাৰিখে স্বাক্ষৰিত হৈছিল। ৰামছাৰ কনভেনশ্যনক কনভেনশ্যন অফ ৱেটলেণ্ডছ নামেৰেও জনা যায়। ৰামছাৰ চুক্তিত ভাৰতে 1982 চনৰ 1 ফেব্ৰুৱাৰীত স্বাক্ষৰ কৰিছিল। তামিলনাডু ৰাজ্যত সৰ্বাধিক সংখ্যক 14খন আৰু ইয়াৰ পিছতে উত্তৰ প্ৰদেশত দ্বিতীয় সৰ্বাধিক 10খন ৰামছাৰ ক্ষেত্ৰ আছে। সুন্দৰবন ভাৰতৰ বৃহত্তম ৰামছাৰ ক্ষেত্ৰ। ভাৰতৰ ক্ষুদ্ৰতম ৰামছাৰ ক্ষেত্ৰ হ'ল 20 হেক্টৰ মাটিকালিৰ হিমাচল প্ৰদেশৰ ৰেণুকা হ্ৰদ। দীপৰ বিল অসমৰ একমাত্ৰ ৰামছাৰ ক্ষেত্ৰ। দীপৰ বিলে 2002 চনত ৰামছাৰ ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰে। 2023 চনৰ জানুৱাৰীলৈকে ভাৰতত থকা ৰামছাৰ ক্ষেত্ৰৰ মুঠ সংখ্যা হ'ল 75খন। উত্তৰ-পূব ভাৰতত মুঠ 4খন ৰামছাৰ ক্ষেত্ৰ আছে। সেইকেইখন হ'ল অসমৰ দীপৰ বিল, মণিপুৰৰ লোকটাক হ্ৰদ, ত্ৰিপুৰাৰ ৰুদ্ৰসাগৰ হ্ৰদ আৰু মিজোৰামৰ পালা ৱেটলেণ্ড। ব্ৰাজিলৰ পান্টানাল ৱেটলেণ্ড হ'ল পৃথিৱীৰ ভিতৰত বৃহত্তম ৱেটলেণ্ড। ইউনাইটেড কিংডমতে পৃথিৱীৰ ভিতৰত সৰ্বাধিক 175খন ৰামছাৰ ক্ষেত্ৰ অৱস্থিত। আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।